নমস্কার, এই মুহূর্তত লৈ আহিছো রাজ্যৰ মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে আন এটা ভাল খবৰ, কিয়নো আন এখন তালিকা প্ৰকাশ কৰিছে এবাৰ ৰাজ্য চৰকাৰে। এই মুহূৰ্তত এই সন্দৰ্ভত লৈ আহিছো খবৰ মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে আজিৰ দিনটোৰ আন এটা ভাল খবৰ। আমি এই মুহূৰ্তত এই সন্দৰ্ভত এই জৰুৰী খবৰটি জনাম। মাইক্ৰোফাইনেন্সক লৈ আন এখন তালিকা প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে। ভাল খবৰ এয়া, নিয়মীয়া পৰিশোধকাৰী হিতাধিকাৰীৰ বাবে সুখবৰ। চাৰি জিলাৰ ঋণ পৰিশোধকাৰী মহিলাক লৈ তালিকা প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে। কোন জিলাৰ মহিলাই কেতিয়া লাভ কৰিব উদগনিমূলক চেক, সেই কথা তেওঁলোকে ইতিমধ্যেই বিজ্ঞাপন যোগে দিছে। আৰু 26 মাৰ্চত কাছাৰৰ মহিলাক প্ৰদান কৰা হ'ব উদগনিমূলক চেক। 27 মাৰ্চৰ পুৱা 10 বজাৰ কুকুৰাঝাৰত প্ৰদান কৰা হ'ব উদগনিমূলক চেক। লগতে 27 মাৰ্চৰ দিনৰ 11 বজাত কাৰ্বি আংলঙৰ মহিলা হিতাধিকাৰীক এই চেক প্ৰদান কৰা হ'ব। 27 মাৰ্চৰ দিনৰ 12 বজাত ওদালগুৰিত উদগনিমূলক চেক প্ৰদান কৰিব মাইক্ৰোফাইনেন্সৰ হিতাধিকাৰীক। আৰু বাকী থকা জিলাকেইখনতো বিহুৰ পূৰ্বে প্ৰদান কৰা হ'ব চেক। 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ থকা 6 লাখ মহিলাকো উদগনি প্ৰদান কৰিব চৰকাৰে। ভাল খবৰ, তৃতীয় পৰ্যায়ত নন পাৰফৰ্মিং এজেষ্ট একাউণ্টসমূহৰ ঋণ মাফ কৰি আমি এই মুহূৰ্তত জনাই আছো মাফ কৰিব চৰকাৰে। আৰু ঋণ ঘূৰাই নিদিয়া মহিলাৰ মডেলিটি আৰু মাপকাঠি যুগুত কৰি আছে ইতিমধ্যে চৰকাৰে। আমাৰ হাতত আহি পৰিছে এখন নটিচ, আৰু এই নটিচখন আমি আপোনালোকৰ জ্ঞাতাৰ্থে দেখুৱাই আছো। নিয়মীয়া পৰিশোধকাৰী হিতাধিকাৰীসকলৰ বাবে সুখবৰ দিছে ৰাজ্য চৰকাৰে। মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে আন এখন তালিকা প্ৰকাশ কৰিছে। কোন মহিলাই, কোন জিলাৰ কোন মহিলাই কেতিয়া লাভ কৰিব উদগনিমূলক চেক। 26 মাৰ্চত কাছাৰৰ মহিলাক উদগনিমূলক চেক প্ৰদান কৰা হ'ব। আৰু 27 মাৰ্চৰ 10 বজাত কুকুৰাঝাৰৰ মহিলাসকলক, হিতাধিকাৰীসকলক প্ৰদান কৰা হ'ব এই চেক। আৰু 27 মাৰ্চত কাৰ্বি আংলঙত দিনৰ 11 বজাত চেক প্ৰদান কৰা হ'ব বুলি জানিব পৰা গৈছে। 27 মাৰ্চৰ দিনৰ 12 বজাত ওদালগুৰিত চেক প্ৰদান কৰা হ'ব। বাকী থকা জিলাকেইখনতো পূৰ্বেই, বিহুৰ পূৰ্বেই প্ৰদান কৰা হ'ব চেক। আনহাতে 89 দিনলৈ ঋণ পৰিশোধ কৰিবলৈ থকা 6 লাখ মহিলাকো উদগনিমূলক চেক প্ৰদান কৰা হ'ব। তৃতীয় পৰ্যায়ত নন পাৰফৰ্মিং এজিষ্টৰ একাউণ্টৰ ধন, একাউণ্টসমূহৰ ঋণ মাফ কৰিব চৰকাৰে। ঋণ ঘূৰাই নিদিয়া মহিলাৰ মডেলিটি আৰু মাপকাঠি যুগুত কৰি আছে ৰাজ্য চৰকাৰে। আৰু ৰাজ্যৰ লাখ লাখ মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ আমি জনাই আছো, কিয়নো ৰাজ্য চৰকাৰে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে আন এখন তালিকা প্ৰকাশ কৰিছে। এই মুহূৰ্তত সকলো মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাৰ বাবে জৰুৰী বাৰ্তা লৈ আহিছোঁ। আমি বিজ্ঞাপন যোগে তেওঁলোকে তালিকা প্ৰকাশ কৰিছে কোন মহিলাই, কোন জিলাৰ কোন মহিলাই কেতিয়া লাভ কৰিব উদগনিমূলক চেক। আৰু আমি এই খবৰৰ সবিস্তাৰে বৰ্ণনা দিবলৈ যোৱাৰ পূৰ্বে আমি কিছু কথা ক'ব লাগিব, যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলে বিভিন্ন ধৰণৰ বিভিন্ন অভিযোগ উত্থাপন কৰিছিলে ইয়াৰ পূৰ্বে, যে তেওঁলোকে যেতিয়া সময়মতে ঋণ পৰিশোধ কৰিব নোৱাৰে এজেণ্টসকলে তেওঁলোকক হাৰাশাস্তি কৰে বুলি অভিযোগ উত্থাপন কৰিছিল। আৰু সেই অভিযোগসমূহ তেওঁলোকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়া মন্ত্ৰিত্বৰ পদত অধিষ্ঠিত আছিল তেতিয়া উজনি অসমৰ এখন সভাতো তেওঁলোকে সেই মন্তব্য, তেওঁলোকে মুখ্যমন্ত্ৰীগৰাকীক যেতিয়া মন্ত্ৰিত্বৰ পদত অধিষ্ঠিত হৈ থাকোঁতেও কৈছিল। আৰু যেতিয়া দেখিবলৈ পোৱা গৈছে যে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলে বিভিন্ন সময়ত আমালৈও মন্তব্যসমূহ পঠায় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সতীৰ্থ সাংবাদিকসকলৰ জৰিয়তে, ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকে দেখিবলৈ পাইছিলে যে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলক কেনেকৈ হাৰাশাস্তি কৰা হয়। ঋণ পৰিশোধ কৰিব নোৱাৰাৰ বাবে তেওঁলোকক হাৰাশাস্তি কৰা হয় বুলি অভিযোগসূচক কিছু মন্তব্য আহিছিলে। আৰু কেতিয়াবা যদি ঘৰৰ ফ্ৰিজ লৈ যায়, কেতিয়াবা ঘৰৰ টিনপাত লৈ যায়, কেতিয়াবা খুলি লৈ যায় ঘৰৰ টিভি আৰু বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰী এনেধৰণে মাইক্ৰোফাইনেন্সৰ এজেণ্টে লৈ যোৱা বুলি অভিযোগ উত্থাপন হয় বা বিভিন্ন দৃশ্যাংশও আমি বিভিন্ন সময়ত দেখিবলৈ পাইছিলোঁ। আৰু তাৰ পাছত 2019 চনৰ এক বিশেষ অধিৱেশনত দেখিবলৈ পোৱা গৈছিলে, বিধানসভাৰ বিশেষ অধিৱেশনত ডিচেম্বৰ মাহত এটা খবৰ ওলাইছিল যে শাসক বিৰোধী উভয় পক্ষই মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাসকলক লৈ কিছু কথা তেওঁলোকে সদনত উত্থাপন কৰিছিল।
উত্থাপন কৰিছিল আৰু উত্থাপন কৰোতে দেখিবলৈ পোৱা গৈছিল যে হাকক বিৰোধী উভয় পক্ষই হৰব হৈ পৰা পৰিলক্ষিত হৈছিল যে মাইক্ৰো ফাইনান্সৰ ঋণী মহিলাসকলক কিছু ৰেহাই দিব লাগে সেই সময়ত মন্ত্ৰিত্বৰ পদত অধিষ্ঠিত হৈ থকা ৰাজ্যৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এটা কথা কৈছিল যে মাইক্ৰো ফাইনান্সৰ ঋণী মহিলাসকলক সকাহ দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা কিছু আইন প্ৰণয়ন কৰা হ'ব তেওঁলোকৰ বাবে সর্বশেষত তেওঁলোকৰ চৰকাৰ যেতিয়া বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰ গঠন হল নিৰ্বাচন গল আৰু চৰকাৰ গঠন হল আৰু নিৰ্বাচন যোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছিল যে প্ৰথম বাজেট অধিবেশনতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছিল লাগিলে আমি দৰমহা নলওঁ কিন্তু মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাৰ চেক ঋণী মহিলাক আমি সকাহ দিম বা ঋণী মহিলাসকলক আমি কিছু তেওঁলোকক সকাহৰ বাবে কিছু আমি ঋণ মাফ কৰিম সমগ্ৰ ৰাজ্যজুৰি উৎসাহৰ ঢৌ বৈছিল মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকলে আনন্দত নাচিছিল বাগিছিল আৰু আনন্দত তেওঁলোকে ফূৰ্তি কৰি মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছিল প্ৰথম বাজেট অধিৱেশনতে বাজেট দাখিল কৰিলে ৰাজ্যখনৰ প্ৰথমগৰাকী মহিলা বিত্ত মন্ত্ৰী অজন্তা নেওগে আৰু অজন্তা নেওগে তাত বাজেটত ঘোষণা কৰা অনুসৰি তিনিটা পৰ্যায়ত মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাক তেওঁলোকে ঋণ মাফ কৰাৰ কথা ক'লে সেয়া তিনিটা পৰ্যায় হৈছে তিনিটা শ্ৰেণীত তেওঁলোকক অন্তৰ্ভুক্ত কৰিছে প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী তৃতীয় শ্ৰেণী প্ৰথম শ্ৰেণীসকল হ'ব যিসকলে নিয়মীয়া পৰিশোধকাৰী তেওঁলোক সেইসকল হিতাধিকাৰী সেইসকলৰ বাবে ভাল খবৰ দিছিলে তেওঁলোকক 25,000 টকাকৈ যিসকলে নিয়মীয়াকৈ পৰিশোধ কৰি আছিলে 25,000 টকাকৈ চেক প্ৰদান কৰা হ'ব দ্বিতীয় পৰ্যায় হ'ব যিসকলে আধা দিছে ধন আধা দিয়া নাই তৃতীয় পৰ্যায়ত হ'ব যিসকলে সম্পূৰ্ণৰূপে মাইক্ৰো ফাইনেন্সৰ ঋণে তেওঁলোকে ঘূৰাই দিয়া নাই গতিকে তিনিটা পৰ্যায়ত তেওঁলোকক বিভক্ত কৰা হৈছিলে ইতিমধ্যে 2021ৰ শেষৰ ভাগলৈ দেখিবলৈ পোৱা গৈছিলে তেজপুৰৰ পৰা শুভ উদ্বোধন হৈছিলে মাইক্ৰো ফাইনেন্সৰ উদগনিমূলক সকাহ আঁচনিৰ আৰু সেই তেজপুৰৰ পৰা শুভ আৰম্ভণি হোৱা সেই যি কাৰ্যসূচী এতিয়া অন্তিম পৰ্যায়ত উপনীত হোৱাৰ দিশে অগ্ৰসৰ হৈছে আৰু আজিৰ দিনটোত আহি পৰিছে এটা ভাল খবৰ মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে এখন তালিকা প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰ আমি ফুল প্লেটৰ সহায়ত আকৌ এবাৰ জনাম সবিশেষভাৱে এই খবৰটি যিহেতু এই খবৰে এতিয়া মাইক্ৰো ফাইনেন্সৰ লাখ লাখ ঋণী মহিলাৰ মুখত হাঁহি বিৰিঙাইছে ৰাজ্য চৰকাৰে এক বিজ্ঞাপনযোগে প্ৰকাশ কৰিছে এই কথা আমি এই মুহূৰ্তত ফুল প্লেটত দেখুৱাম ফুল প্লেটত গ্ৰাফিক্স প্লেটৰ সহায়ত আমি এই মুহূৰ্তত দেখুৱাম ব্ৰেকিং নিউজ দি যে মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাৰ বাবে আন এখন তালিকা প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে বিজ্ঞাপনযোগে আমাৰ হাতত আহি পৰিছে সেই তালিকা নিয়মীয়া পৰিশোধকাৰী হিতাধিকাৰীৰ বাবে সুখবৰ দিছে ৰাজ্য চৰকাৰে 4 জিলাৰ ঋণ পৰিশোধকাৰী মহিলাক লৈ তালিকা প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে আৰু কোন জিলাৰ মহিলাই কেতিয়া লাভ কৰিব উদগনিমূলক চেক তাকেই তেওঁলোকে এই বিজ্ঞাপনত এখন বিজ্ঞাপনত তেওঁলোকে সকলো কথা লিখিছে 26 মাৰ্চত দিয়া হ'ব কাছাৰৰ মহিলাক উদগনিমূলক চেক আনহাতে 27 মাৰ্চৰ পুৱা 10 বজাত দিনৰ 10 বজাত কুকুৰাঝাৰত প্ৰদান কৰা হ'ব উদগনিমূলক চেক 27 মাৰ্চৰ দিনৰ 11 বজাত কাৰ্বি আংলঙৰ মহিলা হিতাধিকাৰীক প্ৰদান কৰা হ'ব চেক 27 মাৰ্চৰ দিনৰ 12 বজাত ওদালগুৰিত প্ৰদান কৰা হ'ব উদগনিমূলক চেক আৰু বাকী থকা জিলাকেইখনতো বিহুৰ পূৰ্বে চেক প্ৰদান কৰিব বুলি জানিব পৰা গৈছে বিজ্ঞাপনযোগে জনাইছে এই কথা আনহাতে 89 দিনলৈ যিসকলে ঋণ পৰিশোধ কৰিবলৈ আছে সেই 6 লাখ মহিলাকো উদগনি প্ৰদান কৰিব চৰকাৰে এই কথাও কোৱা হৈছে আৰু তৃতীয় পৰ্যায়ত নন পাৰ্ফৰ্মিং এজেষ্টৰ একাউণ্টসমূহৰ ঋণো মাফ কৰি দিব বুলি কৈছে চৰকাৰে আৰু ঋণ ঘূৰাই নিদিয়া মহিলাৰ মডেলিটি আৰু মাপকাঠিৰ যুগুত ইতিমধ্যে ৰাজ্য চৰকাৰে কৰি আছে আৰু কিছুদিনৰ পিছতে আহিব আন এটা ভাল খবৰ আৰু মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে আমি এই মুহূৰ্তত জনালোঁ সেই জৰুৰী বাৰ্তাটো যিটো জৰুৰী বাৰ্তা এতিয়া সমগ্ৰ ৰাজ্যৰ মাইক্ৰো ফাইনেন্সৰ ঋণী মহিলাসকলৰ বাবে এটা সুখবৰ দিছে আৰু তেওঁলোকৰ মুখত হাঁহি বিৰিঙাইছে আৰু ৰাজ্য চৰকাৰে যিসমূহ সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তসমূহ কাৰ্যত পৰিণত কৰাৰ চেষ্টা অব্যাহত ৰাখিছে।